মই সকলো দৰ্শককে নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আপোনালোকে এই মাকৈটো দেখিছেনে? এই মাকৈ থকা এই আঁবোৰ কিমান উপকাৰী আপুনি জানেনে? আমিবোৰে ইয়াৰ উপকাৰিতা নাজানো, আৰু সেইকাৰণেই আমি এই মাকৈৰ এই আঁবোৰ কি কৰোঁ, ডাষ্টবিনত পেলাই দিওঁ। ই আপোনাক বহু বেমাৰৰ পৰা ৰক্ষা কৰিব পাৰে। মাকৈৰ আঁবোৰ কেতিয়াও নেপেলাব। ফ্ৰান্স, তুৰ্কী, চীন আদি দেশত ইয়াক মাৰাত্মক ৰোগৰ প্ৰতিকাৰ হিচাপে ব্যৱহাৰ কৰা হয়। অৰ্থাৎ সেইবোৰ দেশত এই আঁবোৰ বিশেষ মেডিচিন হিচাপত ইয়াক ব্যৱহাৰ কৰা হয়। কিন্তু আমাৰ দেশত আমি এই মাকৈৰ আঁবোৰৰ এই কোলা কোলা চুলিৰ নিচিনা অংশ, এই আঁবোৰৰ ব্যৱহাৰ নাজানো আৰু ইয়াক আমি ডাষ্টবিনত পেলাই দিওঁ। যদি আপোনাৰ হাত ভৰিৰ জিনজিনাই, পিঠিৰ বিষ হয়, গাটো দুৰ্বল লাগে, তেন্তে ই আপোনাক আৰোগ্য প্ৰদান কৰে। মাকৈৰ আঁহৰ এই ঔষধি গুণ বা এই বনৌষধিৰ যিটো গুণ, ইয়াৰ বৰ্ণনা কৰিব নোৱাৰি, ইমান ইয়াৰ উপকাৰিতা আছে। ই আপোনাৰ UTI ইনফেকশ্যন ভাল কৰে, ই আপোনাৰ মূত্ৰমাৰ্গৰ ইনফেকশ্যন ভাল কৰে, পেচাব জ্বলা পোৰা কৰা, ৰৈ ৰৈ পেচাব ওলোৱা বা ইউৰিন ইনফেকশ্যন হোৱা, কিডনি ষ্টন হোৱা বা কিডনিত পাথৰ হোৱা আদি সমস্যাই দূৰ কৰে, প্ৰষ্টেট গ্লাণ্ডৰ সমস্যাই নাইকিয়া কৰে। ইয়াত এণ্টি ইনফ্লেমেটৰী প্ৰপাৰ্টিজ থাকে, ই বেক্টেৰিয়াকো ধ্বংস কৰে কাৰণ ই এণ্টিবেক্টেৰিয়েল। ইয়াক চাহ খোৱাৰ নিচিনাকৈ দিনত দুবাৰ বা তিনিবাৰ সেৱন কৰক। যদি আপোনাৰ হাই ব্লাড প্ৰেছাৰ আছে বা BP হাই আছে বা উচ্চ ৰক্তচাপত যদি আপুনি ভুগি আছে, তেন্তে এইটো সেৱন কৰক। ই আপোনাক এই বেমাৰৰ পৰা সম্পূৰ্ণভাৱে আৰোগ্য প্ৰদান কৰিব। হাৰ্টবিটৰ যদি কিবা অসুবিধা আছে, তেন্তে সেই অসন্তুলন ই ভাল কৰিব। ই আপোনাৰ কলেষ্টৰেল কম কৰে, বেয়া কলেষ্টৰেল দূৰ কৰে আৰু হাৰ্ট হেল্থক ইম্প্ৰুভ কৰে। অতিপাত শকত হোৱা, ওজন বৃদ্ধি হোৱা আৰু তাৰ ফলত হোৱা বেমাৰৰ পৰা ই আপোনাক আৰোগ্য প্ৰদান কৰে। যদি আপুনি আপোনাৰ ওজন কমাব বিচাৰে, যদি আপুনি অতিপাত শকত হৈছে বা আৰু যদি আপুনি ক্ষীণাব বিচাৰে, তেন্তে এই চাহ খাওঁ। ই টক্সিনবোৰ দূৰ কৰে। কিন্তু আপুনি যদি গৰ্ভধাৰণ কৰিছে বা গৰ্ভধাৰণৰ বাবে চেষ্টা কৰিছে, তেন্তে এইবিধ চাহ নাখাব। কেঁচুৱাক স্তনপান কৰোৱা মাতৃসকলেও এইবিধ চাহ নাখাব। আকৌ প্ৰথমবাৰ খাওঁতেই যদি এলাৰ্জি হয়, তেতিয়াও এইবিধ চাহ নাখাব। ডায়েবেটিছ ৰোগীয়ে এইবিধ চাহ খাব, তেওঁলোকে খোৱাটো অতি জৰুৰী কাৰণ ই গ্লুক'জৰ লেভেলক মেইনটেইন কৰে আৰু শৰীৰত ইনচুলিনৰ মাত্ৰা বৃদ্ধি কৰি ব্লাড চুগাৰক কম কৰে। যদি আপোনাৰ আৰ্থাৰাইটিছ আছে বা শৰীৰৰ জইন্ছবোৰত যদি আপোনাৰ বিষ হয়, যদি শৰীৰত আপোনাৰ ইউৰিক এচিডৰ পৰিমাণ বৃদ্ধি হৈছে, তেন্তে দিনত দুবাৰ এইবিধ চাহ খালে এই বেমাৰৰ পৰা আপুনি সম্পূৰ্ণভাৱে আৰোগ্য লাভ কৰিব। ই শৰীৰৰ দুৰ্বলতা দূৰ কৰি শক্তি প্ৰদান কৰে, খৰ খজুৱতি দূৰ কৰে, ডাইজেশ্যন বা হজম শক্তি বৃদ্ধি কৰে, স্কিন প্ৰব্লেম বা ছালৰ সমস্যা ই দূৰ কৰে, গাৰ ছাল উজ্জ্বল কৰি ধুনীয়া হোৱাত সহায় কৰে। কিছুমান সৰু ল'ৰা ছোৱালীয়ে ৰাতি বিচনাত পেচাব কৰে আৰু এইবিধ চাহ খোৱাৰ পাছত এই সমস্যা দূৰ হ'ব। মাকৈৰ আঁহৰ ইমানবোৰ ঔষধি গুণ থকাৰ পাছতো আমি আমাৰ অজ্ঞানতাৰ বাবে আমি এইবোৰ ডাষ্টবিনত পেলাই দিওঁ। আজিৰ পৰা এই আঁবোৰ কেতিয়াও আৱৰ্জনা বুলি পেলাই নিদিব, পাৰিলে সঞ্চয় কৰক। এতিয়া এই আঁবোৰৰ পৰা কিদৰে চাহ বনাব পাৰি চাওঁ আহক। ইয়াৰ আগতে মই আপোনালোকক কৈ থওঁ, আপোনালোকে এই ভিডিঅ'টো কেনেকুৱা লাগিল মোক কমেণ্ট কৰি জনাব। আৰু যদি কিবা ডাউট আছে বা কিবা জানিবলৈ প্ৰশ্ন আছে, তেন্তে কমেণ্ট কৰি সুধিব। যদি ভাল লাগিল তেন্তে শ্বেয়াৰ কৰিব আৰু লাইক কৰিবলৈ নাপাহৰিব, কাৰণ ইয়াৰ দ্বাৰা মই অনুপ্ৰেৰণা পাওঁ। আটাইতকৈ ডাঙৰ কথাটো হ'ল, এই ভিডিঅ'টোৱে আপোনাক, আপোনাৰ বন্ধুবৰ্গক, আপোনাৰ পৰিয়ালৰ সদস্যসকলক আৰু আপোনাৰ প্ৰিয়জনক সহায় কৰিব পাৰে। এতিয়া এই আঁবোৰৰ পৰা চাহ কিদৰে বনাব পাৰি চাওঁ আহক। প্ৰথমে দুটা মাকৈৰ আঁবোৰ ল'ব। এই চাওক, দুটা মাকৈৰ মই আঁবোৰ লৈছোঁ। এই আঁবোৰ ল'ব আৰু হয়তো লেতেৰা লাগি থাকিব পাৰে, সেইকাৰণে এই আঁবোৰ ধুনীয়াকৈ এই পানীত এইবোৰ ধুই ল'ব। পানীত ধুনীয়াকৈ ধুই ল'ব যাতে ইয়াত কিবা যদি লেতেৰা লাগি থাকে, সেই লেতেৰাবোৰ যাতে আঁতৰ হয়, সেইবোৰ ভালদৰে ধুই ল'ব। এতিয়া দুটা গুমদাহনৰ আঁহৰ বাবে দুকাপ পানী ল'ব। এয়া মই একাপ লৈছোঁ আৰু একাপ ল'ম। এই দুকাপ পানী ল'ব, দুটা গুমধানৰ আঁহৰ বাবে দুকাপ পানী। এতিয়া এই ধুই চাফা হোৱাৰ পাছত এই আঁহবোৰ এই পানীত দিব
আৰু এনেকৈ এইবোৰ অলপ লৰাই দিব, এই লৰাই দিব। লৰাই দিলে মানে ইয়াৰ থকা যিবোৰ কম্পনেণ্ট বা প্ৰপাৰ্টিজ, ইয়াৰ আঁহত থকা অৰ্থাৎ মাকৈৰ আঁহত থকা অল প্ৰপাৰ্টিজবোৰ যাতে পানীত ভালদৰে মিক্স আপ হয় তাৰ বাবে ভালদৰে ইয়াক লৰাই দিব। আৰু তাৰপিছত ইয়াক ঢাকোন মাৰি দিব, ঢাকি দিব, এনেকৈ ঢাকি দিব। আৰু তেতিয়ালৈকে ঢাকিব যেতিয়ালৈকে ইয়াৰ পানী আধা হৈ নাযায়। অৰ্থাৎ দুকাপ পানী দিছিলোঁ, এই দুকাপ পানী একাপলৈ ৰূপান্তৰ হৈ নাযায় তেতিয়ালৈকে। এই দুকাপ পানী দিছোঁ আৰু ইয়াত মাকৈ বা গোমধানৰ আঁহবোৰ দিছোঁ, দুটা গোমধানৰ আঁহ আৰু দুকাপ পানী। এই এনেদৰে এইটো ইয়াতে কি হৈ থাকিব, উতলি থাকিব। আৰু তেতিয়ালৈকে উতলিব যেতিয়ালৈকে দুকাপ পানী কমি গৈ গৈ একাপ পানীলৈ ৰূপান্তৰ নহয়। অৰ্থাৎ এইটো যেতিয়া একাপ পানী হ'ব তেতিয়াহে ইয়াক নমাব পৰা যাব। এইবাৰ ঢাকনিটো উলিয়াই দিব আৰু এনেদৰে মাজে মাজে এনেকৈ লৰাই থাকিব, যাতে ইয়াৰ আঁহবোৰ মানে মাকৈৰ আঁহবোৰত থকা অল কম্পনেণ্টছবিলাক ইয়াত পানীত ভালদৰে মিক্স আপ হৈ যায়। অৰ্থাৎ ইয়াৰ ভালদৰে ইয়াত থকা কম্পনেণ্টছবিলাক এই পানীত মিলি যায় আৰু ইয়াৰ ৰংটো যাতে ভালদৰে উঠে, এই ৰং কালাৰ যাতে ভালদৰে উঠে সেইটোৰ প্ৰতি নজৰ ৰাখিব। আৰু কালাৰ উঠিলে গম পাব ইয়াতে মাকৈৰ আঁহৰ অল কম্পনেণ্টছবিলাক, গোটেই কম্পনেণ্টছবিলাক বা অল প্ৰপাৰ্টিজবিলাক ইয়াতে মিক্স আপ হৈ যায়, যাতে ভালকৈ ৰং উঠে সেইটোলৈ নজৰ ৰাখিব। এইবাৰ ঢাকনিটো উলিয়াই ল'ব আৰু এইটো অফ কৰি দিছোঁ, এইটো অফ কৰি দিছোঁ। আৰু এতিয়া চাহ যেনেদৰে আপোনালোকে চাহ চাকে এনেদৰে কাপত দিব, চাওক একাপ হ'ব লাগিব বা একাপতকৈ অলপ কমিবও পাৰে, একো কথা নাই। সেইটো চাওক ইয়াৰ কালাৰটো কেনেকুৱা হৈছে, ঠিক আমাৰ ৰঙা চাহৰ দৰে, ৰঙা চাহৰ নিচিনা ইয়াৰ কালাৰটো উঠিছে। এই চাওক ৰঙা চাহ, দেখিবলৈ ঠিক একদম চাহপাত দিয়া নিচিনা দেখা গৈছে, কিন্তু এইটো চাহপাত দিয়া নাই। এয়া হৈছে আমাৰ মাকৈৰ যি আঁহ, মাকৈৰ আঁহ বা গোমধানৰ আঁহ, গোমধানৰ আঁহেৰে তৈয়াৰী এইটো চাহ। সেইটো চাওক এইটো এতিয়া এইটো খাবৰ কাৰণে উপযোগী হৈ পৰিল, এইটো খোৱাৰ বাবে উপযোগী হ'ল। এইটো চাওক এয়া মাকৈৰ আঁহেৰে তৈয়াৰী হাৰ্বেল টি। বন্ধুসকল, এতিয়াৰ পৰা মাকৈৰ আঁহবোৰ আৱৰ্জনা বুলি পেলাই নিদিব, ইয়াক ইউজ কৰক। আৰু এই ভিডিঅ'টো আপোনাৰ কেনেকুৱা লাগিল মোক কমেণ্ট কৰি জনাব। এই ভিডিঅ'টোৰ লগতে এই চেনেলটোৱে আপোনাক, আপোনাৰ বন্ধুবৰ্গক, আপোনাৰ পৰিয়ালৰ সদস্যসকলক আৰু আপোনাৰ প্ৰিয়জনক সহায় কৰিব পাৰে। গতিকে ভিডিঅ'টোত লাইক আৰু শ্বেয়াৰ কৰাটো কৰিবই, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো ক্লিক কৰিবলৈ নাপাহৰিব। কাৰণ আপোনাক সুস্থ কৰি ৰাখিবলৈ মই এনেধৰণৰ ভিডিঅ' আপলোড কৰি থাকোঁ। গতিকে আজিলৈ ইমানেই, পিছৰ ভিডিঅ'ত পুনৰ লগ পাম।